ক'ৰবাত মই এটা কথা কিন্তু কৈছোঁ কেতিয়াবা কিছুমান টেকনিকেল ইছ্যু হয় টেণ্ডাৰ পেলাইছে বৰষুণ আগুৱাই আহিছে কেতিয়াবা ইছ্যু হয় মইতো ভগৱান নহয় হয় নহয় কওক যিকেইটা জেগাত ভাগিছে এইটো জেগাত আমি যেনেকৈ জিঅ' বেগ লগাইছোঁ জিঅ' জাম্বু বেগ লগাইছোঁ এনেকৈ যাতে জিঅ' জাম্বু বেগ লৈ টেম্পৰেৰী বেচিছত মানুহখিনি অহা যোৱাৰ কাৰণে সুবিধা কৰি দিয়া হয় আৰু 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 3 মাহ বানপানী আছে গতিকে যদি আমি অলপ এনেকৈ জিঅ' জাম্বু বেগ লগাই দিওঁ পানীটোও মানুহখিনি ৰক্ষা পৰিব পানীৰ পৰা ৰক্ষা পৰিব আৰু অহা যোৱা কৰিবলৈ মানুহ অসমত কিমান মাথাউৰি ভাঙিছে আৰু কেনে পৰ্যায়ৰ মাথাউৰি এতিয়ালৈকে এই মুহূৰ্তলৈকে ৱাটাৰ ৰিচোৰ্চৰ মথাউৰি এটা ভাঙিছে ৱাটাৰ ৰিচোৰ্চৰ মথাউৰি এটা ভাঙিছে কিন্তু ৰাস্তাও ভাঙিছে ক'ৰবাত PNRDও ভাঙিছে মই দায়িত্ব আৰু এইটো কোৱা নাই যে আমাৰ দায়িত্ব নাই আমি সকলোখিনিয়ে ৰাখিবলৈ চেষ্টা কৰিছোঁ মোক ৱাটাৰ ৰিচোৰ্চৰ ইঞ্জিনিয়াৰসকলেতো এনেকৈ কৈছে এবাৰ যে আমি আগতে কেতিয়াও PNRDৰ মথাউৰি বাখিবলৈ চেষ্টা নকৰোঁ এইবাৰ নতুনকৈ কৰি আছোঁ মই কৈছোঁ যে কৰিব লাগিব মই কৈছোঁ যে কৰিবই লাগিব কাৰণ মই আমাৰ হোৱাটছআপ গ্ৰুপ আছে এটা ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ তাতে মই সকলো ইঞ্জিনিয়াৰলৈকে লিখি ৰিকুৱেষ্ট কৰিছিলোঁ যে ৱাটাৰ ৰিচোৰ্চ হওক PWDৰ ৰাস্তা হওক PNRDৰ বান্ধ হওক সইল কনজাৰ্ভেশ্যনৰ মথাউৰি হওক সকলোতে ৱাটাৰ ৰিচোৰ্চে কাম কৰিব লাগিব আৰু মই অনুৰোধ কৰিম PWD ডিপাৰ্টমেণ্টেও ৱাটাৰ ৰিচোৰ্চৰ মথাউৰিত কাম কৰক হয় দাদা মৰিগাঁৱত যথেষ্ট কাম কৰিছিলোঁ এতিয়ালৈকে হোৱা নাই ভগৱানৰ কি ইচ্ছা নাজানো কি হয় কিন্তু আমি মৰিগাঁও জিলাত ব্ৰহ্মপুত্ৰত 14 কিলোমিটাৰ মথাউৰি কৰিছিলোঁ য'ত মথাউৰি আগতে নাছিল লাহৰীঘাটেদি পানী সোমাই মৰিগাঁৱত জাগিৰোডত আৰু মৰিগাঁও লাহৰীঘাট সমষ্টি গোটেই অৱৰ্ণনীয় পৰিৱেশ হয় সেইটো এতিয়ালৈকে হোৱা নাই আৰু ধেমাজি ডিষ্ট্ৰিক্টত 150 কোটি টকা দিছিলোঁ যোৱা বছৰটোত আৰু যথেষ্টখিনি কাম কৰিবলৈ সক্ষম হৈছোঁ কাৰণে হোৱা নাই বুলি ভাবিছোঁ কিন্তু পানীৰ কথা মই আকৌ কৈছোঁ পানীৰ কথা মই কৈছে যে আমাৰ চৰকাৰ দিনত আমি খৰালিয়ে কাম আৰম্ভ কৰিম এইবাৰ যি 15 কোটি আপুনি দিলে কিন্তু 15 কোটি আপুনি ফেব্ৰুৱাৰীত আপুনি আহিলে খুব বেছি আপোনালোকে আমাৰ যেতিয়া মিটিং হৈছিলে মইতো ঠিকাদাৰক কেছ দিম বুলি কৈছিলোঁ কেতিয়াবা মোৰ হাতত সকলোখিনি নাথাকে কিন্তু মোৰ জেগাটোৰ প্ৰতি মৰম থকাৰ কাৰণে ইমিডিয়েট 15 কোটি টকা দিছিলোঁ এইবাৰো দিম পৰৱৰ্তী সময়ত কাম আপোনালোকে চৰকাৰৰ দায়িত্ব লৈ আচলতে এইটো কথা কৈছিল যে খৰালিতে মাথাউৰিবিলাকৰ কাম আৰম্ভ হ'ব খৰালিতে কাম হৈছে আপুনি কোথাও কোৱা নাই 300 স্কিম হয় 300 স্কিমত ক'ৰবাত 20টা নহ'ব পাৰে 300 স্কিমত ক'ৰবাত কেতিয়াবা টেণ্ডাৰ নপৰে ক'ৰবাত ছিংগুল টেণ্ডাৰ পৰে টেকনিকেল ইছ্যুজ থাকে কিন্তু 300 স্কিমছৰ মই কওঁ যে 20টা স্কিম হয়তো ক'ৰবাত দেৰিকৈ হৈছে বাকীখিনি